ৱেলকাম টু মাই ডিজিটেল এডুকেৰ ইউটিউব চেনেল। মই আজিৰ এই ভিডিঅ'টোৰ যোগেদি শিক্ষা বিষয়ৰ দুটা গুৰুত্বপূৰ্ণ ভাল খবৰ জনাব বিচাৰিছোঁ। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব। মই প্ৰথমতে যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে, এই নিযুক্তি প্ৰক্ৰিয়াৰ পষ্ট গ্ৰেজুৱেট শিক্ষকসকলৰ ইতিমধ্যে থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পাইছে আৰু অতি সোনকালেই ফাইনেল মেৰিট লিষ্টসমূহ প্ৰকাশ পাব। তাৰপিছত হাইস্কুলৰ যি প্ৰভিজনেল মেৰিট লিষ্ট, ইয়াৰ ইতিমধ্যে যোৱাকালি ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পাইছে। চ' এই গ্ৰেজুৱেট পদসমূহৰ হয়তো আৰু দুই এটা প্ৰভিজনেল মেৰিট লিষ্ট ওলোৱাৰ পিছত ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব। তাৰপিছত গভ হাই এণ্ড হায়াৰ ছেকেণ্ডেৰীসমূহৰ যি গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট শিক্ষক পদ, এই পদসমূহৰ ভেৰিফিকেশ্যন চলি আছে। তাৰপিছত প্ৰভিজনেল লিষ্টসমূহ প্ৰকাশ পাব। ঠিক সেইদৰে এল পি আৰু ইউ পি স্কুলৰ যি 9,354 পদৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে, ইয়াৰে অনলাইন আবেদন যোৱাকালি সম্পূৰ্ণ হৈ গ'ল। চ' এই পদসমূহত এতিয়া অনলাইন ভেৰিফিকেশ্যন হ'ব। অনলাইন ভেৰিফিকেশ্যন হোৱাৰ পিছত প্ৰভিজনেল লিষ্টসমূহ ওলাব আৰু এই গোটেই কামখিনি 10 মে'ৰ ভিতৰত, অৰ্থাৎ ছেকেণ্ডাৰী পৰ্যায়ৰ পৰা ষ্টাৰ্ট কৰি নিম্ন প্ৰাথমিকলৈকে মুঠ প্ৰায় 20,000 পদৰ এই নিযুক্তি প্ৰক্ৰিয়াটো অহা 10 মে'ৰ ভিতৰত এই নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব বুলি তেখেতে জনাইছে। তাৰপিছত আৰু এটা ভাল খবৰ হৈছে, শিক্ষক নিযুক্তি হোৱাৰ পিছত শিক্ষকসকলৰ এটা অতিকে গুৰুত্বপূৰ্ণ বিষয় হৈছে টিচাৰ ট্ৰান্সফাৰ। আৰু ইতিমধ্যে টিচাৰ পষ্টিং এণ্ড ট্ৰান্সফাৰ বুলি এখন এক্ট বনাইছে আৰু এই এক্টৰ জৰিয়তে এই শিক্ষকসকলৰ যি নিযুক্তি ট্ৰান্সফাৰ প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব। আৰু ইতিমধ্যে যোৱা 22 নৱেম্বৰৰ পৰা এই শিক্ষকসকলৰ ট্ৰান্সফাৰ সম্পৰ্কীয় কামসমূহ কৰাৰ বাবে প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু 22 নৱেম্বৰৰ পৰা শিক্ষকসকলৰ অনলাইন ডাটা ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু যোৱাকালি শিক্ষামন্ত্ৰী মহোদয়ে সংবাদমেল যোগে এই ট্ৰান্সফাৰ সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জনায়। ইয়াৰে প্ৰথম কামটো হৈছে হ'ব কি মিচুৱেল ট্ৰান্সফাৰ। যিসকল ছাৰ বাইদেউয়ে মিচুৱেল ট্ৰান্সফাৰ ল'ব বিচাৰে, সেই ছাৰ বাইদেউসকলৰ বাবে এটা ভাল খবৰ যে আজি ৰাতিপুৱা 9 বজাৰ পৰা আৰু এই যিটো এইচ আৰ এম এছ পৰ্টেল, মিচুৱেল ট্ৰান্সফাৰ বা যিকোনো ট্ৰান্সফাৰৰ যিটো পৰ্টেল প্ৰস্তুত কৰে, এই পৰ্টেলটো এক্টিভ হ'ব। চ' ইতিমধ্যে এই বিষয়টো মই যোৱাকালি ভিডিঅ'টো প্ৰকাশ কৰিছোঁ আৰু সকলোৱে এইখিনি কথা গম পায়। তাৰ এই গোটেইখিনি, অৰ্থাৎ মিচুৱেল ট্ৰান্সফাৰৰ কামখিনি এই 10 মে'ৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলি কৈছে। আৰু বাকী যি স্পেচিয়েল গ্ৰাণ্টৰ ট্ৰান্সফাৰ আৰু যি ডাইৰেক্ট ট্ৰান্সফাৰ, অৰ্থাৎ যি ক্ৰাইটেৰিয়া 10 বছৰ সম্পূৰ্ণ হ'ব লাগে ইত্যাদি ট্ৰান্সফাৰবিলাক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যোৱাৰ পিছত, অৰ্থাৎ 10 মে'ৰ পিছত এই প্ৰক্ৰিয়া কাম এই কামখিনি আৰম্ভ হ'ব। আৰু এই ছামাৰ ভেকেশ্যনৰ ভিতৰত এই কামখিনি, ডাইৰেক্ট ট্ৰান্সফাৰৰ কামখিনি সম্পূৰ্ণ হ'ব বুলি তেখেতে জনাইছে। চ' এই মুহূৰ্তৰ শিক্ষা বিভাগৰ দুটা গুৰুত্বপূৰ্ণ ভাল খবৰ হৈছে যে 10 মে'ৰ ভিতৰত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যাব আৰু যি ট্ৰান্সফাৰ প্ৰক্ৰিয়া, মিচুৱেল ট্ৰান্সফাৰৰ কামখিনি নিযুক্তি প্ৰক্ৰিয়াৰ আগত হ'ব। বাকী যিটো ডাইৰেক্ট ট্ৰান্সফাৰ বা স্পেচিয়েল গ্ৰাণ্টৰ যিটো ট্ৰান্সফাৰ, এই প্ৰক্ৰিয়াটো ছামাৰ ভেকেশ্যনৰ ভিতৰত সম্পূৰ্ণ হ'ব। চ' মোৰ আজিৰ ভিডিঅ'টোৰ যোগেদি শিক্ষা বিষয়ৰ এই দুটা গুৰুত্বপূৰ্ণ খবৰ জনালোঁ। চ' মোৰ ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ এইটো চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।